Hello everyone, more anti blogle apnalo hokoloke swagatam janalo aur aji amar ghor bo ahise sunsun ahise saini ahise teolokor logot aji eta bojar koibo jao bolok mor logot to ami ahilu fancy bojar aru yate bostu ketamal loi kini ami yapra ulai dilu yate bojar hoi gol amar aru etia saini karone bisaro goi yat tai pasand nohol eku তো বলক আমি আহিলো প্যান্টালুনস আর ইয়াতু ইয়ার একো পছন্দ হুয়া নাই হেনু হিটু সাইজে পছন্দ নাই হুয়া হিটু হইছে সাইজৰ নাই সো ইতিয়া আমি ইয়া পৰা উলাও ই পছন্দ কৰিব পান কোনটো ভাল লাগিছে তোমাৰ At last, type pant at a person korile aru tag pinhai saisu dhuniya lagise pantu so etu ami etia yapra ulao আমি ঘর পাই গলোহি আৰু উঠাই পিন্ধি চাইছে আৰু তাই ৱাক কৰি আহিছে মডেলৰ নিচিনা আৰু তাই বাইকেও পিন্ধি চাইছে কাপোৰ গেটা এতিয়া যাওঁ ভাত বনাওঁগৈ আৰু এতিয়া 12টা বাজিলে আৰু সুনসুনৰ বাৰ্থডে কেক আনিছিলোঁ তাইক উঠাওঁগৈ এতিয়া কাইলে খেল আছে আর্চারি কম্পিটিশন আছে সো আমি বেশি দেরি সেলিব্রেট নকৰিলো তো হুনকালে যাব লাগিব তাই গুড মর্নিং আর মই অফিসলে উলালু আর মোর লগত সাইনি আছে আর সুনসুন আর বো গোল স্টেডিয়ামলে তার সুনসুনর আজি আর্চারি কম্পিটিশন আছে তাত আমি যাম পাঁচ বেলা অল্প দেরিকে যাম আর ইতিয়া মই অফিস যাও সাইনিক লৈ যাম তারলে সাইনি উলাই মেলি রেডি হয়ে আছে ইয়া এতিয়া আমি ওলাইছো ইয়াৰ আমি পাণ বজাৰ আহিছিলোঁ পাণ বজাৰৰ পৰা ষ্টেডিয়াম যোৱা কথা আছিলে বাট বৌৱে ফোন কৰিছে যে নালাগে আহিবলৈ আমাৰ কম্পিটিশ্যন হৈ গ'ল এতিয়া ৰুম গৈ আছোঁ চ' আমি এতিয়া ৰুম যাওঁ আমাৰ পিজ্জা খাব মন গ'ল চ' আমি দীঘলী পুখুৰীত সোমালোঁ আৰু ইয়াত এতিয়া বনাই আছে ৰুম খালোহি আৰু এতিয়া পিজ্জাটো তাতে নাখালোঁ লৈ আহিছোঁ লগত ৰুমত ঠাণ্ডাকৈ বহি খাওঁ ইমান ৰ'দ মানে ইমান গৰম পৰিছে অৱস্থা বেয়া হৈছে সেইকাৰণে এতিয়া ৰুমতে খামগৈ আমি ডিউটিৰ পৰা আহিলোঁ আকৌ এতিয়া ওলাই যাওঁ বাহিৰৰ পৰা কিবা এটা লৈ আনোগৈ আমি গোটেইকেইটাই ওলাই আহিছিলোঁ আকৌ চাইনি মানে লাষ্ট মুহূৰ্তত টয়লেট লাগিছে বুলি কৈ আকৌ গ'ল টয়লেট কৰিবলৈ লাষ্ট মুহূৰ্তত টয়লেট কৰিব লাগিলে যে তোমাৰ অঁ লাষ্ট মুহূৰ্ততে লাগি যায় ন দুই নম্বৰ প্লেট আছোঁ বৌ আজি সুনসুনৰ বাৰ্থডে স্পেচিয়েল বুলি তেনেকৈ আপোনাৰ মাছ বইল আছে বৌৱে বনালে আপোনাৰ ঔটেঙা দি আৰু মই বনাইছোঁ চিকেন আপোনাৰ বাগাজৰ লগত বাগাজ লৈ আহিছিলে লোকেল বাগাজ মোৰ কাৰণে বৌৱে আৰু তাকে বনাইছোঁ এতিয়া ইয়াত চিকেন বনি আছে আৰু এইফালে হৈছে এইখিনি মাছ বইল ক মোৰ চেহেৰাটো আঁকিছে মোৰ মুখখন কি বেকা নেকি চেহেৰা
বাইদেউ বাড়ি মই আঁকিলে মোক চকুটো কিন্তু অলপ বেকা বেকি আৰু মানে নাকটোতো বেকাই বাৰু তাৰপিছত দাড়ি আছে নেকি এইখিনি মোৰ অঁ মাস্ক পিন্ধি আছো অঁ চৰি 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 মোৰ ভুল দাড়ি বনাই ভাবিছোঁ এয়া হৈছোঁ মই তাই এতিয়া পেহায়েকক আঁকিছে আমাৰ কাপল ফটো আঁকিছে হেনো তো আপোনালোকক দেখাই আছোঁ মই আৰু এইখন এইখন মেইন ফটোখন আৰু তাই অঁকা ফটোখন এইখন এতিয়া কম্পিটিশ্যন চাবলৈ মই আৰু চাইনি আমাক অকলে এৰি থৈ গ'লগৈ আমাক সদায় অকলে এৰি থৈ গৈছে এইকেইদিন আমি পালোহি আৰু তাই দেখিছোঁ খেলি আছে ইয়াত একচুৱেলি NTPC নেশ্যনেল ৰেংকিং আৰ্চাৰী চেম্পিয়নশ্বিপ হৈ আছে আৰু তাই অলৰেডি টপ 16 সোমালে বাট এতিয়া ৰেংকটো মানে বঢ়াবৰ কাৰণে খেল হৈ আছে আৰু এইটো এতিয়া লাষ্ট ৰাউণ্ড এটা হ'ব তাৰপিছত হাৰিয়াত নহয় নেক্সট হাৰিয়ানা নেকত খেল হ'ব বুলি কৈছে তাই টপ 16 সোমোৱাৰ কাৰণে আমি বহুত হেপ্পি হৈছোঁ আৰু তাই যেন এনেকৈয়ে ভালকৈ খেলি যায় তাৰে কামনা আৰু আপোনালোকেও যেন আশীৰ্বাদ কৰে তাইক এতিয়া আমিও ইয়াৰ পৰা ওলাই যাওঁ আৰু মই ভিডিঅ'টো এণ্ড কৰোঁ আপোনালোকে যদি চাই ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু এতিয়ালৈ বাই